গৌৰৱেৰে ক'ব লাগে যে আপুনি এজন অসমীয়া আৰু গৌৰৱেৰে এই ভিডিঅ'টো বা এই বাতৰিটো শ্বেয়াৰো কৰিব লাগে, কাৰণ আমাৰ হিৰে হিৰে বৈ থকা বিহু নামৰ আৱেগটোৱে আজি সমগ্ৰ বিশ্ববাসীৰ আগত দেখুৱাই দিলে অসমীয়াৰ প্ৰকৃত সংজ্ঞা কি। আজি আমি সকলোৱে একেলগে অন্ততঃ এই বাতৰি এই ভিডিঅ' শ্বেয়াৰ কৰিব লাগে, কাৰণ বিহুৱে এক ইতিহাস ৰচনা কৰিলে। লৈ আহিছোঁ সবিস্তাৰে। ঐতিহাসিক মুহূৰ্তৰ সাক্ষী হ'ল অসমবাসী, কেৱল অসমবাসীয়ে নহয় সমগ্ৰ ভাৰতবাসী, সমগ্ৰ বিশ্ববাসী এক ঐতিহাসিক মুহূৰ্তৰ আজি সাক্ষী হ'ল। সৰু সজাইত বিহুৱে ৰচনা কৰিলে ইতিহাস, আপুনি মই সকলোৱে দেখিলোঁ এই ইতিহাস ৰচনা কৰাৰ সুন্দৰ ক্ষণ। গিনিজ বুকত নাম অন্তৰ্ভুক্ত হ'ল বিহুৰ, যি বিহুক লৈ আমি গৌৰৱ কৰোঁ, যি বিহুৱে আমাক জীয়াই ৰাখিছে, এই বিহুৱে এতিয়া গিনিজ বুকত ৰেকৰ্ড হ'ল। উপস্থিত গিনিজ ৱৰ্ল্ড ৰেকৰ্ডৰ পৰ্যবেক্ষক আৰু তেওঁলোকৰ সন্মুখত প্ৰায় 11,298 গৰাকী নাচনী ঢুলীয়াই বিহু পৰিৱেশন কৰে আৰু যি বিহুৱে সমগ্ৰ অসমবাসীক গৌৰৱান্বিত কৰি তোলে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰতিগৰাকী নাচনী ঢুলীয়াক জ্ঞাপন কৰিলে অভিনন্দন। এক ঐতিহাসিক মুহূৰ্তৰ সাক্ষী হ'ল অসম, ভাৰত তথা সমগ্ৰ বিশ্ববাসী, যি বিহুৱে অসমীয়াক জীয়াই ৰাখিছে, যি বিহু অসমীয়াৰ প্ৰাণ। ডক্টৰ ভূপেন হাজৰিকাই কৈছিল যে বিহু মানুহৰ বুকুৱে বুকুৱে বৈ থকা এখন নদী, আৰু সেই বিহু আজি আমাৰ বাবে আন এক গৌৰৱৰ বিষয় হৈ পৰিল, কাৰণ বিহুৱে আমাক নতুনকৈ আকৌ চিনাকি কৰি দিলে সমগ্ৰ বিশ্ববাসীৰ আগত। আজি প্ৰায় 11,000 নাচনী ঢুলীয়াই একেলগে ৰচনা কৰিলে এক ইতিহাস, যি ইতিহাসৰ সাক্ষী হ'ল আপুনি, মই, আমি সকলো। আপুনি সেই সুন্দৰ ভিডিঅ'টো, যিটো ভিডিঅ' বা যি মুহূৰ্তটো আপুনি হয়তো চোৱা নাই, তেতিয়াহ'লে আপোনাৰ বাবে লৈ আহিব বিচাৰিছোঁ এই সুন্দৰ বিহুটো, যি বিহুৱে ইতিহাস ৰচনা কৰিছে। পুনৰ কওঁ, অন্ততঃ আপুনি আজি অন্য বাতৰি নহ'লেও এই বিশেষ ভিডিঅ'টো শ্বেয়াৰ কৰাটো দৰকাৰ, গৌৰৱেৰে শ্বেয়াৰ কৰাটো দৰকাৰ। এজন অসমীয়া হিচাপে যদি আপোনাৰ বুকুত এতিয়াও আছে বিহুৰ প্ৰতি মৰম, ভালপোৱা, আৱেগ, তেতিয়াহ'লে ৰাজনীতিৰ কথা পাহৰি, অন্য সকলোবোৰ বিষয় পাহৰি অন্ততঃ এই ভিডিঅ'টো আপুনি শ্বেয়াৰ কৰাটো দৰকাৰ। এটা সুন্দৰ ভিডিঅ' আমি আপোনালোকৰ বাবে আগবঢ়াইছোঁ। Oh, no.